টুপুলা ভাত আছে থালিখন লগতে এটা হচ্ছে তেওঁলোকৰ স্পেশাল ভাপত দিয়া মাছ চানক্য ভিয়া ব্লগৰ নতুন এটা ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ বৰ্তমান মই আছোঁ নগাঁও টাউনত নগাঁও চাৰ্কল অফিচৰ ওচৰতে আছোঁ আৰু ইয়াতে এখন স্পেচিয়েল হোটেলত আজি খানা খাবলৈ আহিছোঁ একচুৱেলি মই নগাঁৱত মানে কাম এটা আছিলে যিহেতু আগন্তুক খেলবিলাক যে খেলবিলাকত মই লাগি আছোঁ লটাৰী খেলবিলাকত চ' খেলৰ বহি অলপ দিবলৈ আছিলে আৰু যেতিয়া বহি দিবলৈ আহিলোঁ মানে দুপৰীয়া ভাত সাজ বুলি এখন ধুনীয়া হোটেলত খাই যাওঁ হোটেলখনৰ নামটো হৈছে খৰিকা হোটেল খৰিকা বুলি আছে হোটেল খৰিকা থলুৱা অসমীয়া খাদ্য সম্ভাৰ আৰু এয়া আছে বি মহন্ত ৰোড মাৰোৱাৰী পতি আৰু ওচৰতে আছে চৰ্দাৰ চাৰ্কল অফিচ এইটো দেখিছে এইটো মেজিষ্ট্ৰেট কলনি বুলি লিখা আছে মেজিষ্ট্ৰেট কলনি যোনটো তিনিআলি আছে তিনিআলিটো ওচৰতে হয় বিল্ডিংটো মই ভালকৈ দেখাই দিম বাৰু চ' আপোনালোকে যদি নগাঁৱত যদি ধুনীয়া থলুৱা অসমীয়া ট্ৰেডিশ্যনেল খানা খাব বিচাৰিছে স্পেচিয়েলি আপোনালোকে যদি টোপোলা ভাত খাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে খৰিকাত আহিব পাৰিব লোকেশ্যনটো মই ডেছক্ৰিপশ্যনত দি দিম ত' নগাঁও আহিছোঁ যেতিয়া বোলে স্পেচিয়েলি এসাজ খাই যাওঁ ত' ব'লক তেতিয়া আজি যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ এবাৰ মই ভালকৈ দেখাই দিছোঁ এইখিনি আপোনালোকে চাইনবোৰ্ডখন দেখা পাব এইটো হৈছে তিনিআলিটো এইটো নিয়াৰ চাৰ্কল অফিচ বুলি কয় এইবিলাক চাৰ্কল অফিচৰ বিল্ডিং হ'ব বোলে এইফালেদি গ'লে টাউনখন পাইগৈ নগাঁও এইফালেদি আৰু এইটো মেজিষ্ট্ৰেট কলনি বুলি লিখা আছে চাওক মেজিষ্ট্ৰেট কলনি একজেক্ট গুগল মেপৰ লোকেশ্যনটো মই ডেছক্ৰিপশ্যন দি দিম বাৰু গুগল মেপত আপোনালোকে চাৰ্চ কৰিলেও পাই যাব খৰিকা বুলি আছে এইখন আৰু ইয়াতে পাৰ্কিঙৰ ব্যৱস্থা আছে মই গাড়ী ইয়াতে থৈছোঁ ইয়াতে পাৰ্কিং কৰিব পাৰিব এইফালে যাব পাৰি এইফালে উঠি যোৱাৰ ব্যৱস্থা আছে এই যোনটো বিল্ডিংটো দেখা পাইছে এইটো হৈছে বিল্ডিংটো এবাৰ ভালকৈ দেখাই দিছোঁ এইটো হৈছে বিল্ডিংটো আৰু ওচৰতে এনেকুৱা কাপোৰৰ অলপ দোকান আছে এইটো বিল্ডিংটো আৰু এইখন ৰেচনে দেখা পাইছে খৰিকা বুলি আছে জাষ্ট ফাৰ্ষ্ট ফ্ল'ৰতে গৈ আপোনালোকে উঠি গৈ পাই যাব এইফালে চিৰি আছে এইফালে উঠি যাব পাৰিব আকৌ এবাৰ দেখাই দিছোঁ এইফালে বহুতখিনি কাপোৰৰ দোকান আছে চাৰ্কলটোৰ ওচৰতে এয়া এই যোনটো চিৰি দেখা পাইছে এইফালে উঠি গৈ দুৱাৰখন দেখা পাইছে এইফালে সোমাই গ'লে হ'ল ফাৰ্ষ্ট ফ্ল'ৰতে আছে একদম আৰু এয়া হৈছে ভিতৰৰ পৰিৱেশটো যথেষ্ট আহল বহল হয় ধুনীয়াকৈ সজাই থোৱা আছে এইফালে সেইটো হৈছে কাউণ্টাৰটো সেইফালে আপোনালোকে ধুনীয়াকৈ হাত ধুব পাৰিব এয়া যথেষ্ট আহল বহল এটা পৰিৱেশ ধুনীয়া একদম নীট এণ্ড ক্লিন হয় ধুনীয়া চাফা কৰি ৰাখিছে তো হোটেলখন যথেষ্ট আহল বহল হয় ধুনীয়াকৈ আপোনালোকে আৰামত বহি পেলাই খাব পাৰিব আৰু ডেকৰেশ্যনটো যথেষ্ট ভাল লাগিছে মালিকৰ লগত কথা পাতি গম পালোঁ যে তেওঁলোকৰ আজি হোটেলখনৰ এক বছৰ সম্পূৰ্ণ হৈছে আৰু লগতে মালিকৰ নিজৰো আজি মানে বিবাহ বাৰ্ষিকী হৈছে তো এটা দুটা স্পেচিয়েল অকেজন আছে মেনু আছে হোটেলৰ মেনুখন দেখাই দিওঁ এইখন আছে মেনুখন হোটেলৰ এইখন আছে মেনুখন ইয়াত থলুৱা অসমীয়া খাদ্য যিহেতু মই কৈছোঁ আপোনালোকে যদি থলুৱা যদি অসমীয়া খাদ্য খাব বিচাৰিছে থালিখন খাব বিচাৰিছে আপোনালোকে পাই যাব আৰু থালিখনৰ ষ্টাৰ্টিং প্ৰাইচটো হৈছে 70 পৰা ষ্টাৰ্ট হৈছে স্পেচিয়েল যোনখন ভেজ থালি আছে সেইখন হৈছে 110 তাতে আপোনালোকে হ'ব খাব পাৰে মোৰ মতে বোধ হয় তাতে আপোনালোকে টোপোলা ভাতটো পাব ভেজ থালিখন চাগে এখন নৰ্মেল হেৰিয়ত থাকিব বাকী দামটো যথেষ্ট ৰিজনেবল হয় মাছখিনিখিনি ইয়াৰ দামখিনি যথেষ্ট কম হয় খুব কম দামত দেখা পাইছে চ' এতিয়া আমি দুখন থালি অৰ্ডাৰ কৰিম আৰু লগতে মাছ মাংস কি খাওঁ চাওঁ ডিছকাছ কৰি পেলাই আৰু লগতে অ'নাৰো আছে যিহেতু তেওঁলোকৰ এটা স্পেচিয়েল অকেজন হৈ আছে ত' অ'নাৰো এটা বাইট লৈ ল'ম আৰু পাৰিলে কিটচেনটো কি কি বনাই আছে সেইবিলাক দেখাবলৈ চেষ্টা কৰিম মোৰ লগত এইফালে আছে হোটেলৰ অ'নাৰ প্ৰণৱ দা ভালে আছে নমস্কাৰ হয় কোন প্ৰথমে শুভেচ্ছা থাকিলে আপোনাৰ যিহেতু বিবাহ বাৰ্ষিকীও হৈছে লগতে আৰু আজি হোটেলৰ এবছৰ হৈছে হয় তো শুভেচ্ছা থাকিলে আপোনালোক ধন্যবাদ হোটেলখনৰ বিষয়ে অলপ ক'বচোন আপোনালোকৰ স্পেচিয়েলিটো কি হয় আমাৰ ইয়াতে ভাত থালি দুই থালি আছে এটা আমাৰ নৰ্মেল থালি আছে 70 rupees আৰু এটা স্পেচিয়েল থালি আছে মানে দুই ধৰণৰ পাব মানে দুই ধৰণৰ পাব আৰু আমাৰ স্পেচিয়েল হিচাপত আমাৰ টোপোলা ভাত আছে যিটো আমাৰ আপাৰ অসমত চলে সেইটো আমাৰ টোপোলা ভাত আছে আৰু খৰিকাত দিয়া মাছ মাংস দুইটা পাব আৰু ভাপত দিয়া আৰি মাছটো পাব আৰু মাছৰ পোৰা পাব এই আৰু আমাৰ যিখিনি থলুৱা আৰু সেইখিনি পাব সময়টো ক'বচোন কিমান টাইমৰ পৰা কিমান টাইমলৈ আমাৰ মোটামুটি 10টা বজাৰ পৰা ৰাতিপুৱা 10টা বজাৰ পৰা ৰাতি 10টা বজালৈকে পাব চানডে খোলা থাকে নে চানডে খোলা থাকে খোলা থাকে সপ্তাহত গোটেইকেইদিন খোলা থাকে খোলা থাকে আৰু অলপ দামবিলাক কৈ কৈ দিবচোন কেনেকুৱা হয় দামবিলাক আমাৰ ভাতৰ থালিখন 70 টকা আৰু স্পেচিয়েল এইখন 120 হয় আৰু মাছ ভাত আপোনাৰ যদি ব্ৰইলাৰ চিকেন খায় 110 আপুনি মাছ ভাত খাব মানে মাংস ভাত খাব পাৰিব আৰু তেনেকৈ ফিছ থালি আছে আমাৰ ফিছ থালি 140 আপুনি মাছ আৰু ভাত খাব পাৰিব বাৰ্থডে পাৰ্টি বা এনেকুৱা ধৰণৰ কিবা এৰেঞ্জ কৰে নেকি হয় হয় পাৰিব কণ্টেক্ট নাম্বাৰটো এবাৰ কৈ দিবচোন আপোনাৰ মোৰ 7002159081 আজি এটা কি কি প্ৰিপেৰেশ্যন কৰিছে যিহেতু আজি স্পেচিয়েল দুটা দিন হয় আপোনালোকৰ হয় হয় আজি কি কি প্ৰিপেৰেশ্যন আজি মাছৰ টেঙা আছে আকৌ চৰচৰি আছে ভাপত দিয়া মাছ আছে টোপোলা ভাতো পাব অকণমান আমি চাবগৈ পাৰিম নেকি পাৰিব নিশ্চয় পাৰিব আহক আমাৰ চব ঘৰুৱা হয় মানে পৰিয়ালৰ গোটেইখিনি গোটেই পৰিয়ালৰ মোৰ মা দাদা নমস্কাৰ এয়া বৌ
সব এই ভাইটি এটো মোৰ ফুল খালি আমি সব নিজৰ মানে এ সব পাৰে বনাই আছে ৰেডি হৈ আছে আৰু ফলে মাছৰ বনাই আছে ন হয় হয় এটো ভাপত দিয়া মছলা বনাই আছে ফলে এটো ফলে সালাদ তাৰ পিছত ফলে এটো মাছৰ কি বনাব এটো এটো ভাপত টেঙা হ'ব মাছৰ টেঙা হ'ব আৰু আপুনি ফলে কি বনাই আছে দালি বনাই আছে দালি বনাই আছে হয় দালি গালি বনাই আছে খাই গৈ আছে এইফালে বাইদেউ বিলাহী ফ্ৰাই কৰি আছে দাইলৰ কাৰণে মানে তাৰকাটো মাৰিবৰ কাৰণে আৰু এইফালে মাছৰ মূৰ আছে আৰু এইফালে আজি মানে যিহেতু স্পেচিয়েল অকেজন আছিলে চ' সেইকাৰণে খীৰ বনাইছিলে থালিখন খীৰ থাকে নেকি থালিখন থাকে থাকে ন থাকে থাকে আৰু এইফালে কি কি আছে এইটো এই বুটৰ দালি এইটো এইটো মাটি দালি টেঙা এইটো খাৰ খাৰণি হয় যিটো আমি খাৰণি কওঁ যে এইটো কলা খাৰণি হয় আৰু এইটো আমাৰ মগু মচু দালি হয় আৰু এইটো চিকেন এইটো চৰচৰি হয় চৰচৰি মাছৰ চৰচৰি আৰু এইফালে চাটনিবিলাক সজাই আছে গ্ৰীণ চাটনি এইফালে টুপুলাভাতৰ কাৰণে এইফালে চাটনি ৰেডি কৰি ৰাখিছে টুপুলাভাত ৰেডি কৰিছে আৰু গৰম কৰাৰ ব্যৱস্থা আছে হয় গৰম কৰাৰ ব্যৱস্থা আছে প্ৰত্যেকটো সময়তে আপোনালোকে গৰম চাৰ্ভ কৰিব হয় আমি চেষ্টা কৰোঁ ঠিক আছে থেংক ইউ হয় ৱেলকাম আৰু ফাইনেলি এইফালে আমাৰ থালিখন আছিল দুখন থালি আমি অৰ্ডাৰ কৰিছিলোঁ টুপুলাভাতটো আমি এক্সট্ৰাকৈ লৈছোঁ এয়া টুপুলাভাতৰ ধুনীয়া দুটা আছে আৰু এইখন আছে থালিখন এক দুই তিনি চাৰি পাঁচ ছয় সাত দহ এঘাৰবিধমান আপোনালোকে আইটেম পাই যাব থালিখনৰ লগত এইটো আছে বেঙেনা ভাজি শাকৰ ভাজি এটা আছে এইফালে এইটো খাৰ আছে এইটো এটা ভাজি আছে চালাড আছে দুটা দাইল আছে আলু পিটিকা চাটনি আছে এইটো এটা চাটনি আছে নেমু আছে ছ' এইখন আছে থালিখন আৰু লগতে এইটো হৈছে তেওঁলোকৰ স্পেচিয়েল ভাপত দিয়া মাছ এইফালে পূৰা গৰম গৰম হৈ আছে আৰু লগতে এইটো সৰিয়হ মাছ চৰচৰি ছ' এতিয়া ধুনীয়াকৈ থালিখন টেষ্ট কৰোঁ আলু পিটিকা আছে আলু পিটিকাটো ধুনীয়াকৈ ট্ৰাই টেষ্ট কৰি চাওঁ আছ ভাই ধুনীয়া বনাইছে আলু পিটিকাটো মগু চাটনি বেঙেনা ভাজি আছে আৰু এটা শুকান ভাজি দিছে এইটো ফুলকবি দাংবডি এনেকৈ আলু ধুনীয়া শুকান ভাজি তাৰপিছত চালাড আছে এয়া হৈছে ঔটেঙা দাইল ঔটেঙা দাইলটো ট্ৰাই কৰোঁ ঔটেঙা অকণমান লৈ লওঁ এনেকৈ ঔটেঙা চেপি মজা লাগে এনেকৈ খাই বাহ দাইলখন কিন্তু ধুনীয়া হৈছে এইটো মাটি দাইল হয় দাইলটো মানে মাকৰিটো ধুনীয়া চাফাকৈ গুচাই লৈছে সেইকাৰণে মানে বগাব লাগিছে ঔটেঙা মাটি দাইল আৰু কিবা শাকৰ ভাজি এটা হয় এইটো ফাৰ্ষ্ট টাইম খাইছোঁ খাই চাচোন আজি দেখি মৰিছা নেকি আমাৰ কেমেৰামেনে কৈছে মৰিছা বোলে মৰিছা ভাল হৈছে খাই পেলাই এয়া মচুৰ দালি ধুনীয়াকৈ দম দি পেলাই আৰু এইফালে চিকেনৰ হয় এইটো চিকেনৰ আনিছিলে চিকেনৰ ন চিকেন চিকেন হয় চিকেন কাৰীটো হৈছে এইটো ধুনীয়া একদম গৰম গৰম চব আৰু ইয়াতে ভাল কথাটো হ'ল যে আপোনালোকে যেতিয়াই সেই লাগিলে সেই সময়তে আপোনালোকে একদম গৰম গৰম বস্তু পাব এতিয়া যোনটো মাছৰ চৰচৰি আছে এইটো ট্ৰাই কৰি চাওক এয়া চব এয়া টেষ্ট কৰি চাওক আৰু লগতে মাছজনী ফাৰ্ষ্ট জোলটো ট্ৰাই টেষ্ট কৰি চাওক জোলটো ধুনীয়া আছে অকণমান চুইটাৰ চাইডত আছে
লোকেল মাছ এতিয়া মই এখন গাইখন সাইড কৰিলো মানে টুপুলা ভাতটো একচুয়ালি হৰত খাই বেছি ভাল লাগে এই পাঁচ খেলাত খাই ভাল লাগে যে পাঁচ খেলা লৈ ল'ব লাগে পাঁচ খেলাত খাই ভাল লাগে টুপুলা ভাতটো চ' সেইকাৰণে পাতৰ লৈ লওঁ আৰু এটা টুপুলা আছে আমাৰ লগত সেইটো হৈছে মাছৰ হাপত দিয়া খৰিকাৰটো স্পেচিয়েলি হয় নগাঁৱৰ এইটো হৈছে মানে ৱাও গৰম গৰম মাছ হাপত দিয়া চক ধুনীয়াকৈ ডাঙৰকৈ এপিচ মাছ এনেকৈ ভাপত দিয়া থাকে চ' এইটো স্পেচিয়েলিটি হয় এওঁলোকৰ আপোনালোকে আহিলে এইটো ডেফিনেটলি ট্ৰাই কৰিব চ' মাছ পিচ লৈ যাওঁ ধুনীয়া একদম বৰা খুব তেল থকা মাছ এইটো কি মাছ পিচ লৈ পায় মজা আছে ভাপত দিয়াটো খাই ঠিক আছে চক আপোনালোকে আহিলে এইটো ডেফিনেটলি ট্ৰাই কৰিব মই অকণমান সৰিয়হৰ সৈতে এতিয়া সানি লওঁ ইয়াত ভাতৰ সৈতে সানি লওঁ ধুনীয়াকৈ বৰা এয়া বঢ়িয়া লাগিছে আৰু মোৰ ভাল লগা বস্তুটো হৈছে এইটো মাছ ভাপত দিয়াটো কিন্তু ধুনীয়া হৈছে দেই আহিলে আপোনালোকে ডেফিনেটলি ট্ৰাই কৰিব এইটো ভাপত দিয়া মাছটো কিন্তু বঢ়িয়া হৈছে চিকেন কাৰীটো ট্ৰাই কৰিছোঁ এইটো তাহলে অলপ জলদি লৈ লওঁ আৰু লগতে মাংসৰ এটা পিচ লৈ লওঁ এইটো পিচটো যথেষ্ট ডাঙৰ হৈছে একদম চিম্পল প্ৰিপেৰেশ্যন নহয় বৰ বেছি স্পাইচি নহয় ধুনীয়া লাগিছে খাই ওপৰত ধনিয়া দি পেলাই ধুনীয়াকৈ গাৰ্নিছ কৰি দিছে চ' অভাৰঅল থালিখন ধুনীয়া হয় আপোনালোকে যদি নগাঁও আহিছে ধুনীয়া যদি থলুৱা অসমীয়া এসাঁজ খাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে খৰিকাত আহিব পাৰিব লোকেশ্যনটো মই ডেছক্ৰিপশ্যনত দিয়া আছে একজেক্ট লোকেশ্যনটো মই গুগল মেপৰ যোনটো আছে সেইটো লিংকটো দি দিম বাৰু চাৰ্কল অফিচৰ ওচৰতে হয় বাকী এতিয়া আমি ধুনীয়াকৈ ফিনিছ কৰি লওঁ আশা কৰিলোঁ বুলি ভিডিঅ' চাই ভাল পালে বুলি যদি ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু সদায় কৰে নিজৰ বিশ্বাস থাকিব ভগৱান নাম লগাবলৈ যাব এদিন সকলোবোৰে আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব